পুরা মলমলাই আছে শূন্য মারিলে ঘর হাফ সেঞ্চুরি আর সেঞ্চুরি মারিলে থানা এক ফুল বলে ছয়জনে খাইছে ছয়জন কি নতুন বছরত কত থাকিব সিদ্ধান্ত আপনার রাজপথত এটা ব্রেথ এনালাইজারের আতঙ্ক দৃশ্যব চাই যাওক চিৰাঙৰ বিজনীত এনেকৈয়ে যান বাহন আইন উলংঘাকাৰীৰ বিৰুদ্ধে খাপ পিটি আছিল আৰক্ষী সুৰাপাই চালকক ব্ৰেথ এনালাইজাৰেৰে এনেকৈয়ে ধৰা পেলাইছে আৰক্ষীয়ে কেমেৰাত বন্দী হৈছে বহু আমোদজনক ঘটনা এতিয়া মানে কি পাল মুখত কি পাইছে এতিয়া এতিয়া কি পাইছে মুখত এক ফুল বোলে ছয়জনে খাইছে পুৰা মলমলাই আছে বাৰম্বাৰ বাতৰি সম্প্ৰচাৰ আৰক্ষীৰ সজাগতা কাৰ্যসূচীয়েও একাংশক চিধা কৰিব পৰা নাই কাৰোবাৰ যদি সুৰাৰ পৰিমাণ 55 কাৰোবাৰ 83 কাৰোবাৰ আকৌ 180 সুৰাপাই চালকক জৰিমনা বিহিলে বিজনী আৰক্ষীয়ে এইবাৰ আপোনাক দেখুৱাইছো গুৱাহাটীৰ ৰাজপথৰ দৃশ্য নিশা গুৱাহাটীৰ ৰাজপথতো এনেকৈ চলিছে যান বাহন আৰক্ষীৰ অভিযান আৰক্ষীৰ অভিযানৰ পৰা সাৰি যোৱা নাই কেবৰ চালকসকলো সকলো সজাগ হ'ব লাগিব আৰু চবেইতো জানে বুজা জানা বুজা মানুহ তেওঁলোকে এইটো বস্তুৰ প্ৰতি গুৰুত্ব দিব লাগিব মই যদি কিবা এটা ড্ৰিংকছ কৰি পেলাই মই গাড়ীখন যদি চলাওঁ মোৰ ইম্বেলেঞ্চ হৈ থাকে মোৰতো নিজৰ অসুবিধা হ'বই কিন্তু কাৰোবাৰ কাৰণে বেলেগতো অসুবিধা হ'ব পাৰে গতিকে এইবিলাক কথা চিন্তা কৰিব লাগে অ'লা উবেৰ পে ইণ্ডিয়াৰ কেবৰ ওপৰতো চোকা দৃষ্টি ৰাখিছে পৰিবহণ বিভাগে যিসকল সুৰাপায়ে 31 ডিচেম্বৰৰ দিনা সুৰাপান কৰি কেব ব্যৱহাৰ কৰে সেইসকলক সকিয়নি পৰিবহণ বিষয়াৰ কেব চালকেও অভিযোগ দিব পাৰিব সুৰাপাই আৰোহীৰ বিৰুদ্ধে অ'লা উবেৰ আৰু পে ইণ্ডিয়াৰ এপছত তেওঁলোকে অনবৰত তেওঁলোকৰ যিমান কাষ্টমাৰ আছে অ'লা উবেৰ পে ইণ্ডিয়াৰ প্ৰায় 1,00,000, 2,00,000মানকৈ তেওঁলোকৰ কাষ্টমাৰ আছে সেই কাষ্টমাৰবিলাকক তেওঁলোকে প্ৰত্যেক ৰাতিপুৱা গুড মৰ্ণিং দি তেওঁলোকে আমাৰ দ্বিতীয় এনফৰ্চমেণ্টৰ নম্বৰ এটা তেওঁলোকে কমপ্লেইন নম্বৰ এটা তেওঁলোকে শ্বেয়াৰ কৰে সদায় এইকাৰণে শ্বেয়াৰ কৰে যদি আপুনি অ'লা উবেৰ এণ্ড পে ইণ্ডিয়া শ্বেয়াৰ হেৰি কৰে তেতিয়াহ'লে তৎকালীনভাৱে কিবা কমপ্লেইন থাকিলে অ'লা উবেৰ আৰু পে ইণ্ডিয়া চালকৰ এগেইনষ্টে আপোনালোকে ইয়াত কমপ্লেইন কৰিব পাৰিব অভিযোগ পোৱা মাত্ৰেই ব্যৱস্থা গ্ৰহণ কৰিব আৰক্ষী আৰু পৰিবহণ বিভাগে যদি কেব চালকে সুৰাপান কৰি গাড়ী চলায় তেন্তে আৰোহীয়ে অনলাইন যোগে দিব পাৰিব অভিযোগ মুঠতে ৰাজপথত এতিয়া দুৰ্ঘটনা ৰুধিবলৈ তৎপৰ হৈ পৰিছে আৰক্ষী পুৰা মলমলাই আছে ব্যুৰ' ৰিপৰ্ট DY365